কবিতাৰ শিৰোনাম স্বীকাৰোক্তি। কথা মুকুল ৰঞ্জন কোচ, আবৃত্তি বৰষা গগৈ। চকুত চকু পৰি মই হেৰাই থাকিলোঁ তোমাৰ দুচকুৰ উজ্জ্বলতাত। গভীৰতা জোখাৰ কোনো আয়োজন নথকাকৈয়ে জাপ দিলোঁ সুগভীৰ সমুদ্ৰৰ বুকুত তোমাক ঢুকি পোৱাৰ আকাংক্ষাত। স্বীকাৰোক্তি। ভুল নুবুজিবা তুমি, মই তোমাৰ প্ৰেমিক হৈ উঠিছোঁ অৰুন্ধতী। আৱেগৰ নদীখন ভেটা দিয়াত অসমৰ্থ মই। পাৰিলে মোৰ চহৰেদি অহা যোৱা নকৰিবা তুমি। তোমাৰ মেলা চুলিতাৰীৰ নাচোনে অনৰ্গল কলিজাত কোবাই দুভাগ ৰাতি। তুমি বান্ধি ৰাখিবা তোমাৰ দীঘল চুলিতাৰী, নতুবা কপনিৰ প্ৰাচীৰ ভাঙি মোৰ ৰাঙুলি বগাব খুজিব সুযোগ বুজি। ৰাতিপুৰ নীলাজ আবিৰৰ ৰং সানি দুগাল স্পৰ্শ কৰাৰ নষ্ট বাসনা। তোমাৰ হাঁহিৰে মই হাঁহি এটা পিন্ধি মোৰ হেতা পৰা ওঠত ৰোপণ কৰিব খোজো সূৰ্যমুখী। উশাহত তোমাৰ সুগন্ধ লাগি তেজৰ ৰং এতিয়া সেউজীয়া।